বাৰু আমি ঈশ্বৰক ধন্যবাদ দিছোঁ, তাই ঘৰ কাকোপথাৰ হয়। প্ৰভু যীশুৰ দিনতে যেতিয়া নেকি প্ৰভু যীশুৱে কৈছিলে যে থোমা বুলি এজন প্ৰভু যীশুৰ শিষ্য আছিলে, আৰু সেই থোমাই যেতিয়া নেকি প্ৰভু যীশু জি উঠিলে বুলি শুনিলে, কিন্তু থোমাই কৈছিলে যে মই তেওঁ গজাল মৰা হাতত আঙুলি ভৰাই নোচোৱালৈকে মই বিশ্বাস নকৰোঁ। তো তেতিয়া প্ৰভু যীশুৱে এটা ঘৰত শিষ্যসকল একেলগতে আছিলে, আৰু তেওঁলোকে সেই একেলগতে যেতিয়া নেকি কথাবিলাক আলোচনা কৰি আছিলে, আৰু তেতিয়া প্ৰভু যীশু আহি সেই ঘৰত সোমালে। তেতিয়া ক'লে, থোমা আহা, মোৰ এই গজালমৰ হাতত আঙুলি ভৰাই চোৱা। তেতিয়া প্ৰভু যীশুৱে কৈছিলে যে দেখি বিশ্বাস কৰাতকৈ নেদেখি বিশ্বাস কৰাজনে ধন্য। সেয়েহে আমাৰ ভনীগৰাকী আজি বহুত ডাঙৰ সাক্ষ্য লৈ আহিছে। তাই কেনেকৈ ইউটিউবত চাই প্ৰাৰ্থনা কৰি কি হৈছিলে তাই নিজে মুখে ক'ব। তুমি নামটো ক'বা আৰু কি হৈছিলে, ক'ৰ পৰা আহিছিলা ক'ব দেই। মই মানুহজনৰ মানে একদম লাঞ্চৰ প্ৰব্লেম হৈছিলে, চকুৰেও দেখি নাপায়, চকুৰ পৰা এতিয়া সম্পূৰ্ণ দেখা নাই, অলপ অলপ দেখি আছে। তাৰপিছত ৰাতি মানে লাঞ্চৰ বহুত হস্পিটেলত দেখালোঁ, খাৰ ল'বলৈ বহুত কষ্ট হৈছিলে। কষ্টৰ পিছত মই ইউটিউবত পায়ে প্ৰাৰ্থনাকেইটা মই নিজেই মোবাইলটো হেৰি কৰিয়ে মই বিচনা পঢ়িয়ে প্ৰাৰ্থনা কৰিছোঁ যে ভাল হ'ব লাগে, পঢ়িছে যিমানখন মানুহক ভাল কৰিছে আমাৰ মানুহজনকো ভাল কৰিব লাগে বুলি মই বহুত প্ৰাৰ্থনা কৰিলোঁ। মই নিজে মনে মনে জনাই নজনাই তেওঁ যি টিকল মানে প্ৰাৰ্থনা কৰিছোঁ। তাৰপিছত কৰাৰ পিছতে তেওঁ পিছদিনাখন পাই অকণ অকণ ভাল হ'ল, তাৰ পিছদিনাখন আকৌ ভাল গাব লাগে হ'ল। তেতিয়া মই কৈছোঁ মোৰ প্ৰাৰ্থনাটো অকণ শুদ্ধ মানে শুদ্ধ মনেই কৰিছোঁ, কেলে ভাল হোৱা নাই। তাৰপৰা আকৌ মই মানে আকৌ ৰাতি কৰিব ধৰিলোঁ, ৰাতিপুৱাও মই গা ধুই আহিলোঁ, মানে মোবাইলৰ ইউটিউব চেনেলত যোনবোৰ প্ৰাৰ্থনা আছে মোৰ সেইবোৰ মই উলিয়াই লওঁ, প্ৰাৰ্থনা কৰোঁ। তাৰপৰা আকৌ ৰাতিপুৱাও কৰোঁ, গধূলি সময়ত ছোৱালীজনী কিতাপ পঢ়াব সময়তো প্ৰাৰ্থনা কৰোঁ। তাৰপৰা কৰি পেলাই মই মাক ক'লোঁ, মই বোলো এনেকৈ প্ৰভুৰ ওচৰলৈ যাওঁ বুলি ভাবিছোঁ, যাব পাৰিমনে নাই। মায়ে ক'লে যাব পাৰিমেই বুলি ক'লে। তাৰপিছত আৰু চব ঘৰতো ক'লোঁ, এইবোৰ ক'লোঁ আপুনি বিশ্বাস কৰিব নাই, কৰিম বোলে, কিন্তু মই প্ৰাৰ্থনা মনত নাথাকে বুলি কৈছিলোঁ। মই কৈছোঁ মনত থাকিব, মনত নাথাকিলে হ'ব, আপুনি অকল শুনিব বুলি ক'লোঁ। এই শুনিয়ে মানে বহুতখিনি বস্তু হ'ল। তাৰপিছত পইচা পাতিও অসুবিধা হৈছে, মই আকৌ ক'লোঁ মই কেনেকৈ যাওঁ ক'লো, মোৰ পইচা পাতিও বহুত অসুবিধা হৈছে, মই যাবও পৰা নাই। তাৰপিছত তেওঁ পইচাও সুবিধা কৰি দিলে। তাৰপিছত আকৌ কালি আহিম বুলিয়ে ভাবি থৈছোঁ আৰু দেই, আপুনি আজি আহিম বুলি। কালিলৈকে মই গাড়ীয়ে মানে ড্ৰাইভাৰ পোৱা নাই। তাৰপিছত কৈছোঁ কৰোঁ, তুমি মোক যদি কালি আহিম বুলি ভাবিছা তেনেহ'লে কেলে ইমান দেৰি কৰি মই এতিয়ালৈকে এজন মানে ড্ৰাইভাৰ পোৱা নাই, কিয় পোৱা নাই বুলি কৈছোঁ। তাৰপিছত আৰু কৈছোঁ কি, অলপ দেৰি পিছতে মানে 8:30 বজাতে ফোন আহিছে যাব পাৰিম বুলি। তেতিয়া মই কৈছোঁ প্ৰভু আছে, মই মানে যাম বুলি কোৱা নাই, মই যাবলৈ পালোঁ বুলি ভাবিলোঁ। এতিয়া ভাবিছোঁ মই প্ৰভুক যেনে তেনে মই গামোচাখন পিন্ধাব পাৰিলে মই বহুত সুখী হ'ম, মানুহে চকুকেইটা দেখি বহুত সুখী ভাবিছোঁ। এতিয়া স্পষ্ট দেখি নাপায় দেখি পাব বুলি মই বিশ্বাস কৰিছোঁ। ঠিক আছে।